हेलो एवरीवान मैं मायनू बरुआ मोर अन्य भिडिओ आपको स्वागत जानसो एम डिमौले जाऊँ डिमौत एजन जुवके खूब धुनिया बेली फुलर खेती करिसे बुली शुनिसो आरु फेसबुकतो तेओ बहुत पपुलार होइसे तेओ खेती दरा आरु ताके देखि आमी ते जाबले ओलाइसु आरु लगते आपनलको लगतो शेयर करू बुली हाबिलु भिडिओतो साइ जेबो हेखलेके आरु एफेले एया देउटा आमार लगत जाबो देउटा आरु लगते एया तन मय आरु जाबले रेडी होइसु आरु तेंते बोलक भिडिओतो आरम्भ करू आमी डिमौ पालोहि डिमौ परा लेफ्ट साइडे निता पुखरी रोड तो हुमाय गय आसु आरो हेया आगत जे देखिसे स्कूटी लय देखेतरे बारी होय आरो तेव आमाक आग्रहाय लय गयसे आरो एया लेफ्ट साइडे हुमाबो लागिबो डिमो मेन टाउनर परा तालयके 14 किलोमिटर मान हबो तेंते बोलक देखेतर पिसे पिसे गय थाकु आरो एफले एया मंदिर एभाग देखिसु कि मंदिर होय नाम तो मैं नजानो मंदिर किन्तु मानु देखा नाय कोरोनार बाबे निश्चय बन्ध होय आसे मुकुली पथारर माझे माझे आमी हुमाय आही आसु आरो हेया दूरत देखिसने बा हालधियाके एया निश्चय आमी उसर पाइसु हि बेलिफुलर खेतिडरा किन्तु जथेष्ट करिसे दे खूब डांगर एरिया ए आमी पाई गलो ही गाड़ी रखा लो नाम रो आरु ए साओ किमान फुली बता मारी आसे खूब धुनिया कोई हाली जली आसे एखिनी फुल मुखर खिनि हे बाकी हे या पिसले साइड एक्सन बहुत दूर लैके आसे फुल खिनि আমাৰ মাজত আছে এখেত প্ৰণৱ শইকীয়া তেখেতে খুব ধুনিয়া কৰি কৰিছে আপোনালকে দেখিলে আৰু তেওঁ লগত অলপ চিনাকি হওঁ মোৰ নাম প্ৰণৱ শইকীয়া মোৰ ঘৰ ডিমোতে ডিমো মধুপুৰ বুলি কয় তাৰপিছতে এতিয়া তুমি এতিয়া যিমান দেখো আহিলোঁ আমি গম পালোঁ যে ডিমো টাউনৰ পৰা 14 কিলোমিটাৰ ডিমো টাউনৰ পৰা হয় 14 কিলোমিটাৰ তাকে ইমান দূৰত আহি যে ইমান ধুনীয়াকৈ খেতি কৰিছা আৰু মানে কেনেকৈ মন গ'ল কথাটো ইনে জনাবাচোন আচলতে মোক খেতি কৰিবলৈ আগৰ পৰাই মনটো আছিলে তারপরা এতিয়া মাটি বিচাৰিহে ফুৰিছিলো আমা আসলে ইয়াত হোমুৱা অলপ দেৰি হল আমি ডিসেম্বৰৰ লাষ্টৰ ফালে হোমালো তারপরা এতিয়া আমাক মানে কি আমাৰ যিজন প্ৰাক্তন কৃষি বিষয়া আছিলে মানে কৃষি আপোনাৰ এডিও যাক কয় তেওঁ নাম গোলাপ শইকীয়া তেওঁ ক'লে যে কৰিছোঁ বেলি ফুলটো কেনেকুৱানো হয় আমি পৰীক্ষামূলকভাৱে কৰি চাইছিলোঁ যি দেখিছোঁ এতিয়া বহুত ভালেই হৈছে ভাল আছে যথেষ্ট ভাল আছে আৰু প্ৰচাৰো হৈছে সকলোৱে চাগে গম পাইছে ইতিমধ্যে তেখেতৰ কথা আৰু তাকে আমি হে খবৰ পাই আমি সাবলে বুলি আহিলু কিমান দিন লাগে প্ৰচেছটো কৰোতে আমি ইয়াত আপোনা বেলি ফুল গুটি দিছিল 2 তাৰিখৰ পৰা 2 তাৰিখৰ পৰা আপোনা 7 তাৰিখে দি হেক হৈ গৈছিলে কিন্তু পানী যোগানৰ ব্যৱস্থাটো নথকাৰ কাৰণে আসলে আমি দেৰিকে হোমালো যেহেতু আৰু বহুত খৰচো হয় অহাভৰ পৰা কৰিম ভালকে এবাৰ জি মনটো ভাল লাগি গৈছে ভালকে হয় হয় খুব ধুনিয়া হৈছে আৰু চেষ্টা কৰিবা ন ভাল হ'ব আচ্ছা ইয়াত পানী লাগে ন পানী কিমান পানী আপোনা এতিয়াটো আপোনা আমি বৰখনৰ পানীকে আমি ধিয়াই থাকিবলগীয়া হ'ল যেহেতু এবাৰ বতৰটো বিৰাট খৰাং হ'ল তথাপিও আপোনাৰ যিমানখিনি প্ৰকৃতিয়ে যি দিছে আৰু দিছে ভালকে দিলে পানীটো লাগে মানে ন পানীটো লাগে পানীটো লাগে বাকি আৰু তেলৰ বিষয়ে কিবা ভাবা হৈছেনে তেলটো আমি এবাৰ গুটিটো বিকিম বিকি কৰি তেওঁলোকে তেল প্ৰসেছ কৰিব ৰিফাইন তেল যেটো সানফ্লাওয়ার অয়েল বলি কয় সানফ্লাওয়ার অয়েল ঠিকে যোগাযোগ করা হয়েছে ন যোগাযোগ করা হয়েছে
তাকে খুব ভাল লাগিলে আৰু ধন্যবাদ আৰু আগুৱাই যোৱা যুৱসামখিনি এনে থকাতকৈ যদি ইমান কষ্ট কৰে ইমান তুমিতো বহুত যথেষ্টখিনি কষ্ট কৰিছা আমি যিমানখিনি আহি দেখিলো দেখি মানে খুব মনটো ভাল লাগি গল আমিও বিচাৰিছো যে আপোনাৰ জৰিয়তে কৈছো আমিও কৈছো যে লৰাবোৰ আহক কাম কৰিবলৈ আহক এনে অসমীয়া লয় একো কাম নকৰে হেৰি নকৰে এটোতো বদনাম আছে আমি আসলে বস্তুটো বেলেগকে দেখাই দিব লাগিব এতিয়া ঠিক আছে ঠিক আছে খুবেই ভাল লাগিলে হয় ঠিক আছে বাৰু দেই মানে টাউনত ঘৰ বনাল বুলি আৰু গোমধানৰ খেতি কৰিছে ৰ'দটো বহুত বেছি এবাৰ ঠাণ্ডা হৈছে বাপৰে বৰ বেয়াকৈ ৰ'দ দিছে তথাপিতো বতাহ এটা মাৰি আছে ভাল লাগিছে ক'ত সোমালেগে আৰু এডোখৰতে তেওঁলোকে ৰাতি থাকে নিজাকৈ এডোখৰ বাঁহেৰে বনাই লৈছে এয়া চাওক ইয়াতে ভাত বনাব পৰা সুবিধা আছে ইয়াত ফুলবোৰ খাব পাৰিলোঁ ফুল খাব পাৰিলোঁ অঁ নহয় এই জিলিমিলি কথা অঁ অঁ এইখিনি আমাৰ ঘৰুৱা দেউতাৰ ফেভাৰেট বস্তু ভালে ইয়াত কেইটামান মাছ মেলি দিব লাগে আমি এতিয়া যাম হেৰিলৈ মাহঁতৰ ঘৰলৈ যাম এতিয়া তাৰপিছত যামগৈ হাঁহচৰালৈ বাকী ইয়াত মাটি কিমান কৈছিলা তুমি মাটি প্ৰায় 48 বিঘা আমি এবাৰ হেৰি কৰি থৈছোঁ 48 বিঘা হাল বাই থৈছোঁ হাল বাই অহাবাতে যামগৈ ন অঁ অহাবাতে দি যাওকগৈ ভাল পাব এই 3 কিলোমিটাৰ অকণমান বৰ লগাই আৰু অঁ ঠিক আছে।